জানাৰ ভিডিঅ' চাই চাই মানে আমাৰ ইনকালে ইমান বিজি শ্বেডিউল আহিব পাৰিব নাই মানে নাই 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 তেনেকুৱা কথা নহয় নাই ট্ৰাই কৰি চোৱাটো কি যায় ন ঠিক আহিও যাব পাৰে বাট এইটো মানে ইমান থেংকফুল প্লাছ গ্ৰেটফুল যে সি এটা কলত প্লাছ বা এটা মেছেজত ইনষ্টেণ্টলি ৰিপ্লাই দিছে যে সি আহিছে মানে থেংক ইউ চ' মাছ দে হেল্ল' এভৰিওৱান মই জনাৰ্দন আৰু আপোনালোকে চাই আছে মোৰ চাকে জনাৰ্দন ব্লগ আৰু এতিয়া মৰ্ণিঙৰ টাইম সেইকাৰণে চাহ খাইছোঁ চাহ আৰু মই এতিয়া যাব ওলাইছোঁ কলাক্ষেত্ৰ অডিটৰিয়াম তাতে এখন মিটিং আছে অফিচৰ জীৱনত প্ৰথমবাৰৰ বাবে অফিচৰ মিটিং এটেণ্ড কৰিম মোৰ লগত মোৰ দেউতা যাব আমি এতিয়া ওলাইছোঁ এতিয়া প্ৰায় 10টা বাজিব হৈছে আৰু 10টা চাৰে 10টাৰ পৰা মিটিং আছে তো এতিয়া চাহ কাপ খাই পেলাই ওলাওঁ আৰু স্পেচিয়েল কিছুমান ক্লিপছ দেখাব পাৰোঁ আপোনালোকে এই ভিডিঅ'টোত চাই থাকিব আৰু এই কাপটো চাওক চাহ আধা খালোৱেই বাৰু কাপটো চাওক কেনেকুৱা লাগিছে কমেণ্ট কৰি পেলাই জনাব আৰু যদি কাৰোবাক লাগে ৰিলায়েন্স মাৰ্কেট গৈ পেলাই আনিব পাৰিব অনলি 19 ৰুপিজ মজা বহুদিনৰ পিছত এই ৰাস্তাটোলৈ আহিছোঁ মানে কিবা এটা মনত পৰিছে মানে আগতে বহুত আহি থাকোঁ এই ৰাস্তাটো কণ্টিনিউ দিনে মানে ৰাতিপুৱা গধূলি আহি থকাই গৈছিলে আৰু এই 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 গলিটোৱেদি চাগে হেৰি যায় কি আছিলে সাইবাবা মন্দিৰ এদিন যাম বাৰু মই আপোনালোকক দেখুৱাম ব্লগত আৰু এইটো হৈছে মোৰ ইউটিউবৰ পৰা যোনটো পইচা আহে এইটো বেংকতে আহে আৰু এই বেংকটোৰ লগত মোৰ সম্পৰ্ক বহুত বেছি ভাল ICICI বেংক তো আহি পালোঁ কলাক্ষেত্ৰ শ্ৰীমন্ত শংকৰদেৱ ইণ্টাৰনেশ্যনেল অডিটৰিয়াম আৰু ইয়াতে চলি আছে মিটিং চলি আছে আৰু মিটিঙৰ সেয়াবিলাক মই কাটি দিছোঁ আৰু কিমান আৰু এইবিলাক শুনি থাকিব তো এতিয়া তো আহি পালোঁ কলাক্ষেত্ৰ ভিতৰত মিটিং চলি আছে মই অকণমান ওলাই আহিছোঁ অকণমান ভাবিলোঁ যে আহি পেলাই অকণমান আমাৰ খগেন মহন্ত বৰতাৰ উদ্যানখন মই অকণমান দেখাই দিওঁ কি পৰিস্থিতি আছে কি অৱস্থা হৈছে তো আপোনালোকে এবাৰ চাওক এখন ফটোৰ অৱস্থা নাইকিয়া হৈ আছে মই এটা কথা ক'ব বিচাৰিছোঁ এটলিষ্ট চৰকাৰে যদি অকণমান চকু কাণ দিয়ে ঠাইখিনিত তেখেত এজন ইমান ডাঙৰ কি বুলি ক'ম এতিয়া তেখেত এজন লেজেণ্ড গণশিল্পী শ্ৰী খগেন মহন্ত তেখেতক অকণমান যাতে চকু দিয়ে মানে এই উদ্যানখনত এটলিষ্ট ফটোখন যদি অকণমান ভালকৈ লগাই থৈ দিয়ে বাকী বাৰু ভিতৰত ঠিকেই আছে চাফ চিকুণেই হৈ আছে কিন্তু ফটোখন এটলিষ্ট অকণমান ভালকৈ লগাই থ'ব পাৰে ফটোখন একেবাৰে অৱস্থা বেয়া হৈ গৈছে আৰু ইয়াত দিলে পেকেট লাঞ্চটো খাই লওঁ মিটিং প্ৰায় শেষ হ'লে আৰু আৰু এটা শুনিছোঁ বোলে পূৰা তামাম খানা বনাইছে তামাম খানা আছে তো খানাটো খাই যাব লাগিব তাৰ মাজতে মোক অলপ আগতে ফোন আহিছিলে মই কলাক্ষেত্ৰত আছোঁ বুলি কালি এটা মই ষ্টৰি লিখিছিলোঁ আৰু ষ্টেটাছ দিছিলোঁ হোৱাটছএপত তো মোক ছোৱালী এজনী ফোন কৰিলে ফোন কৰি পেলাই কৈছে যে তুমি যদি কলাক্ষেত্ৰত আছা যদি টাইম পোৱা এপাক VIP ৰোডৰ ফালে আহিবা আমি কিবা কেকৰ কিবা এটা হেৰি পাতিছে বোলে মানে কি পাতিছে ভালকৈ মই এতিয়া গম পাম তাত গৈ পেলাইহে গম পাম কি হৈছে কি হোৱা নাই গোটেইখিনি তো মোক মাতিছে তো মই এপাক যাব লাগিব তাতে আপোনালোকক দেখুৱাম তাতে কি কি হৈ আছে মানে তামাম কেক আছে বোলে বেলেগ বেলেগ ধৰণৰ কেক আছে চকলেট কেক কিবা চুগাৰ ফ্ৰী কেক নে কি এই কিবা কিবি আৰু এইবিলাক তাতে গৈ পেলাই দেখুৱাম ধুনীয়াকৈ তো চাই থাকক ভিডিঅ'টো শেষলৈকে তো মই কলাক্ষেত্ৰত আছোঁ আৰু এতিয়া মোক লগ ধৰিব আহিছে ৰনি আপোনালোকে চিনি পাইছে চাগে মোৰ যে স্কেটছ বনাইছিলে মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ আৰু ফাইনেলি আজি ৰনি আহিছে যোৰাবাটৰ পৰা আহিছে মোক স্কেটছখন দিবৰ কাৰণে স্পেচিয়েলি ইমান গৰমত থেংক ইউ চ' মাছ ব্ৰ' থেংক ইউ চ' মাছ ইটছ মাই প্লেজাৰ বিকজ আপকা ব্লগ বহুত দেখ ৰহা থা আপকা সাথ বহুত সাৰা কাম ভী কিয়া হ্যায় ইয়েস ইয়েস স্যার আর ইসলিয়ে সোচা কি আপকা সাথ এক কোলাবরেশন তো হোনা চাহিয়ে থ্যাংক ইউ আপকো রিকোয়েস্ট ভী কিয়া থা আপনে অ্যাকসেপ্ট কিয়া ভো বহুত আপ মানে কি মেরে লিয়ে বহুত এক বড়া বাত হ্যায় মেরে লিয়ে বহুত বড়া বাত হ্যায় কি তুমনে মেরা স্কেচ ইতনা তো মেরা অভি কুছ হুয়া নহীঁ হ্যায় তব ভী মতলব তুমনে বনা কে লিয়ে থ্যাংক ইউ সো মাচ আর স্কেচ তো তো আমলোকে দেখিছে অলরেডি কিন্তু হলেও আর একবার দেখাই দিম তার আগতে কব লৈছোঁ যে রনির আর একটা চ্যানেল আছে আর্টর চ্যানেল আপনাকে ডিসক্রিপশন চেক করব তাতে আপোনালোকে দেখা পাব তাৰ আৰু যদি আপোনালোকে এনেকুৱা বনাম বুলি ভাবিছে যে নিজৰ কাৰোবাৰ ফ্ৰেণ্ডছক গিফ্ট দিবৰ কাৰণে হওক বা নিজৰ কাৰণে ব্যক্তিগতভাৱে যদি বনাব বিচাৰিছে ৰনিক কণ্টেক্ট কৰিব পাৰে ডিছক্ৰিপশ্যন লিংক আছে তাৰ ইনষ্টাগ্ৰাম আইডিও আছে আপোনালোকে গৈ পেলাই তাক ফল' কৰক আৰু আগতে তাতো গম Oh,
এতিয়া বাৰু মই চুলি কাটি দিলোঁ, বাট চুলি থকাৰ টাইমৰ ফটো হয়, খুব ধুনীয়াকৈ আঁকিছে। ফটোত যিমান ধুনীয়া দেখিছিলোঁ, ফটোত যিমান ধুনীয়া দেখিছিলোঁ তাতকৈ বেছি ধুনীয়া লাগিছে মোৰ চকুৰে চাই পেলাই। সেইটোৱে হয় মানে, মই ইনষ্টাগ্ৰামত একবাৰ আপলোড কৰিছিলোঁ, ই বনাইছে, সি মানে দিব পৰা নাছিলে মোক, আজি আহি পেলাই দিছেহি। খুব সুন্দৰ, পুৰা ৰিয়েল, ইয়ে ভি বেংগলী হে, মেৰা দোস্ত হে। মতলব মানে ইয়াৰ পেলে সবসে পেলে হেয়াৰ্ছ কো বনানে কে লিয়ে চারকোল পেন্সিল ইউজ কিয়া হ্যায়, ফির এক নিডল আতা জিসসে কি মতলব হেয়ার্স কো আচ্ছে সে শেপ মিলে, আর জহাঁ পে হাইলাইট পয়েন্ট হে ওহাঁ পে হাইলাইট করনে কে লিয়ে মানে ওই নিডলস কো ইউজ কিয়া হ্যায়। ফির মানে ফেস আর টি শার্ট মে ইউজ কিয়া হ্যায় মেকানিক্যাল পেন্সিল, ফির গ্রেফাইট জো পেন্সিল আতা হ্যায় আর্ট লাইন কা, জো কি বহুত হি ইজি হোতা হ্যায় আর স্মুথ হোতা হ্যায় ব্লেন্ডিং কা, আর ब्लेंडिंग के लिए स्पेशली मैंने ब्लेंडिंग स्टम्प्स और मेकअप ब्रश जो आता है, जैसे कि कोई गर्ल्स लोग मेकअप ब्रश यूज़ करते हैं, पर मैं उसको फॉर ब्लेंडिंग यूज़ करता हूँ, जो कि मेरे लिए बहुत ही इजीली हो जाता है। और तुमने कुछ बोला कुछ प्रिय मतलब, और ड्राइंग को सबसे इम्पॉर्टेंट चीज़ है कि आपको अगर आपका आर्ट को सेफ रखना है और उसको क्लीन रखना है तो फिक्सेटिव का एक आर्ट स्प्रे आता है, क्योंकि उसको आप कलर में भी यूज़ कर सकते हैं या फिर पेंसिल में भी यूज़ कर सकते हैं। उसको स्प्रे मारने के बाद उसको फैलेगा नहीं, फैलेगा भी नहीं, और उसको हाथ लगाने से कुछ भी नहीं होगा, जैसे कि आपका ड्राइंग लाइफ टाइम अगर आप संभाल के रखते हैं तो लाइफ टाइम सेफ रहेगा, उसको संभाल के रखना पड़ेगा लाइफ टाइम। আপোনালোকে দেখিলে যোনটো স্কেটছ বনাইছিলে ৰনীয়ে, তো কথাখিনি কৈছোঁ, আপোনালোকে প্লিজ তাক ছাপোৰ্ট কৰক, ফ'ল' কৰক, ডিছক্ৰিপশ্যনত তাৰ লিংক দিয়া আছে, তাৰ চেনেলত লিংক দিয়া আছে, ইনষ্টাগ্ৰামৰ লিংক দিয়া আছে, আপোনালোকে তাক ফ'ল' কৰক, ছাবস্ক্ৰাইব কৰক, প্লিজ ছাপোৰ্ট কৰক, ইমান ধুনীয়া কাম কৰি আছে, ছাপোৰ্ট কৰক। আৰু এতিয়া মই যে কৈছিলোঁ ছোৱালী এজনী ফোন কৰিছিলে কেক খাব মাতিছে, কেকৰ ষ্টল দিছে নে কিবা দিছে, তাত গৈ পেলাই গম পাম কি কি কেক আছে মোক, তাই আকৌ ফোন কৰিছে, কৈছে চকলেট কেক কিবা কিবি এইবিলাক কেক আছে, কেক খতম হৈ যাব, তুমি জলদি জলদি আহা। তো মই এতিয়া ৰনীক যিহেতু লগ পাওঁ, ৰনীও আহিলে ইমান দূৰৰ পৰা, ৰনীকো লগত লৈ যাওঁ, লৈ গৈ পেলাই আমি তাত দেখুৱাইছোঁ। তাৰ পৰা আহি পালোঁ পিপলছ মাৰ্ট, ইয়াতে আছে, ভিতৰত ফাৰ্ষ্ট ফ্ল'ৰলৈকে যাব লাগিব, তাৰপিছত দেখুৱাই আছোঁ, কেক খাম, তমাম কেক খাম আজি। মই এতিয়া আহি পালোঁ জকো ফেষ্ট, আৰু এইফালে আছে শোভাবা, এতিয়া বাই লৈ যাব ধুনীয়াকৈ, আৰু মেইন মানুহজনী মানে যোনে কেক বনাই আছে তেখেতক লগ কৰাব। ইফালে আছে, এইফালে আছে মেইন মানুহজনী মানে এই কোনো মানুহজনী দেই, বেলেগ মানুহজনী নহয়। চ' এইফালে আছে ইনাবা, কি বনাইছে আৰু মই বেক কেমেৰাত দেখুৱাই, অ'কে এতিয়া এতিয়া কৈ যাম, চকলেট হয়, মাৱা, গুলকান, পান, বাবল গাম, এয়া সব নিজে বনাইছো, হেণ্ডমেড, সব নিজে বনাইছো, হেণ্ডমেড। আৰু এই আৰু ইয়াতে মিক্স ফ্লেভাৰ আছে, এইটো মধাক শেপত চকলেট হয়, মাৱা চকলেট, অ'কে, আমাৰ জেনেৰেলি মাৱাটো মিঠাই থাকে, কিন্তু মই চকলেটত ফিউজন কৰি দিছো, অ'কে। আৰু এইটো এটা চকলেটৰ মই গণপতি বনাইছো, চকলেট নেকি, হয় এইটো চকলেটৰ হয়, ৱাও, মই এনেই সজাই থোৱা বুলি ভাবিছিলোঁ চকলেটৰ লগত, অ'কে, এইটো পাইনাপল স্লাইচ কেক হয়, আৰু মোৰ কেকবোৰত মই এগ ইউজ নকৰোঁ, অ'কে, এইফালে কৈছে কি কৈছে, মোৰ কেকবোৰত মই এগ ইউজ নকৰোঁ, কমপ্লিটলি এগ ইউজ, কিন্তু বহুত সফট আৰু ফ্ৰেছ কেক কৰোঁ, চাপ'জ এইখিনি মই আজি শ্ব'কেছ কৰিছোঁ, কিন্তু ৰাতিপুৱা মই তিনিটা বজাত বনাইছিলোঁ, ৰাতিপুৱা তিনিটাৰ পৰা মিঠা বেয়া পায়, সেইকাৰণে মই হেলথি কেকটো
কালি মই পুরো স্টক খালি হয়ে গেছে খালি পুরো ইমান টেস্টি বনায় মানে গোটে স্টক খালি করাই দিছে কালি জানা আছে কলেজ থেকে তো দি দিয়া গোটে গোটে পাউন্ড হলে আজি সস্ত মন ভাবে লো যে না মানুষ ইমান বিচাইছে যে মই আজি কোন হেলদি কেক করে স্টল রাখি আজি মই একটু হেলদি কেক রাখি কোন হেলদি বেক কেমেরার পর বহুতখিনি আছে এবাৰ কৈ যাওক নেকি কোনফালে কি আছে কি কেক এইটো ৰাগী ৰাগী আটাটো দিম ওকে এতে ময়দা চেনি একো ইউজ নাই চেনি নাই আমি মিঠা কেনেকৈ হ'ব মিঠা হেকনো মানে ইউজ কৰিছো ওকে মানে আজিকালি গুড়টো অকণমান প্ৰিফাৰ কৰে যে চেনি মানে একদমে ওকে খাব ইচ্ছা নকৰে সো মই চেনি একদম ব্যৱহাৰ কৰা নাই তলত এইটো আটা দি বনাইছোঁ এইটো আটা আছে ইয়াত বানানা আছে পুৰা ফ্ৰেছ হয় গৈ মই যোৱাকালি ৰাতি বনাইছোঁ এতিয়া মানে আটা আৰু কি বানানা আটা আছে এইটো কল আছে সেইবোৰ হেল্ডি ইনগ্ৰিডিয়েণ্ট হয় আৰু এইটো মানে যিটো আমাৰ বগা চেনি সেইটো ইউজ হয় আৰু তলত মানে চালি এতিয়া গম পায় গৰম মানে অকণমান গৰম হৈ আছে পুৰা ফ্ৰেছ মানে গোটেইখিনি এইটো মাৱা কেক হয় মাৱাটো আমি মিঠাইত খাওঁ সো মই ভাবিলোঁ মাৱাটোতো আমি কেকত ট্ৰাই নকৰোঁ এইটো মই মাৱা কেক বনাইছোঁ বহুত মানে টেষ্টি হয় চফ্ট হয় এইটো এগলেছ হয় মোৰ বেচিকেলি মানে এগলেছ হ'লে মানুহে কুৱেশ্যন নকৰে আৰু এগলেছ হয় নে নাই এগলেছটো চফ্ট মানুহে কৰে এইটো অৰেঞ্জ কেক হয় কিন্তু এইটো আকাৰে হয় অৰেঞ্জ কেক ব্লেক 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 দেখিছে মানে কালাৰটো ব্লেক হোৱাৰ পিছত ব্লেক আহিছে কাৰণ আটা হয় ন এই দুটা চেম চেম ওকে তো কেক বহুত দেখুৱালে এটা কেক খাব পাম না পাম ওকে এটা রনি কেসা টেস্ট অসম ঘর কে লেকে যায়গা কে সোচ রা হ্যায় কুছ দিমাগ মে আয়া কে ওকে কন্টাক্ট নম্বর লে লেনা কেক চাহিয়ে তো বোল দেনা অফার মে মিলেগা টেষ্ট কৰি লওঁ এতিয়া কথা এটা সোধো নিজে খাই ভাল পাইছা তাৰপিছত অৰ্ডাৰ দিছা এটা হ'লেও সঁচা কথা নিজে ভাল পাব লাগিব তেতিয়াহে আনে ভাল পাব সঁচা কথা মানুহে তাৰপিছত লাহে লাহে এটা দুটা অৰ্ডাৰ ল'লোঁ নিজৰ কনফিডেঞ্চটো বাঢ়িলে ভাবিলোঁ যে কেনেকৈনো নতুন ফ্লেভাৰ বনাব ট্ৰাই কৰোঁ তাৰপিছত লাহে লাহে এটা দুটাকৈ বনাই বনাই ফ্লেভাৰবোৰ এড হৈ গৈ থাকিলে এতিয়া মোৰ আঢ়ৈ বছৰ হ'ল বেকিংটো কৰিলোঁ এটা ৱৰ্কশ্বপ এটেণ্ড কৰিছিলোঁ তাৰপিছত নিজে ইউটিউব চাই বা গুগলত ৰিচাৰ্চ কৰি সেইটোৱে নিজে মন যোৱা বস্তুটো শিকিবলৈ এটা আগ্ৰহ থাকে নিজে এটা দুটা বস্তু ট্ৰাই কৰি কৰি মই ক্লাছ এতিয়া কভিডৰ কাৰণে ষ্টাৰ্ট কৰোৱা নাই কিন্তু মই ক্লাছ কৰা নাই যদি কোনোবাই শিকিম বুলি ভাবিছে বনোৱা এনেকুৱা কেক মানে টেষ্টি টেষ্টি কেক ডেছক্ৰিপশ্যন নাম্বাৰ আছে আপোনালোকে কণ্টেক্ট কৰক শিকিব পাৰিব আৰু অৰ্ডাৰ নিজে দিব পাৰিব আৰু এনেকুৱা বুলি কেক নহয় আপোনালোকে নৰ্মেল কেক বনাওক যেনেকৈ চাহখোৱা কেক কাপ কেক চকলেট পেষ্ট্ৰি হেলদি কেক কিছুমানে ক্ৰীম বোলে মোক ক্ৰীম কেকটো নালাগে মই নাখাওঁ তেতিয়া মই নৰ্মেল পাম কেক এটা বনাই দিওঁ ঘৰত চাৰি পাঁচজন মানুহৰ কাৰণে কোনোবাই কোনোবা চাহৰ লগত খাব বিচাৰে চকলেট চেম্পাৰো বনাওঁ যেনেকৈ চকলেট বুকে থাকে কাষ্টমাৰ চকলেট যেনেকুৱা বিচাৰে আৰু মানুহে অৰ্ডাৰ দিব পাৰে
গোটেইখিনি কথা গম পালে, বাকিখিনি ডেসক্রিপশন আছে, গৈ পেলাই কন্টেক্ট কৰক। আৰু যোনটো পেজ আছে, পেজৰ লিংকটো আছে ডেসক্রিপশন, ফেসবুক আৰু ইনষ্টাগ্ৰামৰ মোক ফলো কৰিব। চেনেল আছে কিবা এইটো চেনেল হয়, চেনেলটা সোনকালে বুজি লোৱা। তো খাইটো মই ভাল পালোঁ। বাকী এফালে ৰনী আছে, ৰনী কেঁচা লাগে খাকে, আগে যাওঁ। बहुत ही टेस्टी था, मतलब क्या बोलूँ, मतलब पहले भी मैं बहुत सारा केक टेस्ट किया बट इसका फ्लेवर बहुत ही अच्छा था। ओके, एबला केक खाले हकत होय नै? हकत नै, ना मु मु मय म हकत होबो लागे माने एकने होदिस। नै नै, हकत न होय, कंप्लीटली हेल्दी हेल्दी, जिमान इच्छा जाय खाबो पारे। ओके, केतबा लागले तुमु जनाबा। श्योर, आइ फले आसे बा बाय कांटेक्ट करिसिले मुख, थैंक यू इनवाइट करा कारणे। আর এফালে আছে বা যোনে আগবাই লৈ আহিছে, আর কিবা কব নেকি? বা থ্যাংক ইউ দে জনাতে নাহা কারণে। একচুয়ালি কি হয় মানে জনাতে কন্টেক্ট করিবলে মোর আগৰ বাটো একো প্ল্যানিং নাছিলে যে তাক মই কন্টেক্ট কৰিম, বাট কি হল ইনস্ট্যান্টলি কালি ভাবিলো যে এটা এনেকুৱা হয় যে জনাতে ভিডিও চাই চাই মানে আমাৰ ইনকাম ইমান বিজি শিডিউল আহিব পাৰিব নাই, মানে নাই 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 তেনেকুৱা কথা নহয়, নাই ট্রাই কৰি চাওঁ কি যায় ন, ঠিক আহিও যাব পাৰে। বাট এইটো মানে ইমান থেংকফুল প্লাছ গ্ৰেটফুল যে সি এটা কলত প্লাছ বা এটা মেছেজত ইনষ্টেণ্টলি ৰিপ্লাই দিছে যে সি আহিছে, মানে থেংক ইউ চ' মাচ দে, থেংক ইউ থেংক ইউ আহাৰ কাৰণে, থেংক ইউ। আৰু জনাৰ্দনক এটা কেক এটা গিফ্ট যাব আমাৰ ফালৰ পৰা। আৰু একচুৱেলি মানে কি আমাৰ যিমানে হেৰি থাকক মানুহ লগৰ বা যিয়ে হওক, জনাৰ্দনৰ মানে ফলোৱাৰ্ছৰ থ্ৰুদি মানে মোৰ এনেকুৱা লাগে যে তাইৰ প্ৰমোশ্যনটো মানে বেছি। তো ফাইনেলি কেক খালোঁ আৰু কেক গিফ্টলৈও দিলে, আৰু এটা গিফ্ট দিব বাৰু মোক, তেতিয়া মোৰ মেইন চেনেলটোত 50,000 ছাবস্ক্ৰাইবাৰ হৈ যাব। মেইন চেনেলত 50,000 ছাবস্ক্ৰাইবাৰ হৈ যোৱাৰ পিছত মোলৈ এটা কেক গিফ্ট কৰিব। তো আপোনালোকে যদি তেনেহ'লে এতিয়ালৈকে মোৰ ছাবস্ক্ৰাইব কৰা নাই, কৰি লওক, কৰি লওক, দুটা চেনেল ছাবস্ক্ৰাইব কৰি লওক। আপুনি বহুত উপায় তো এতিয়া 6 মাইলত আছোঁ আৰু ৰনীক এতিয়া দিব লাগিব বিদায়, সি যাব আকৌ জৰাবাদ আৰু মই এতিয়া যাওঁ আকৌ কলাক্ষেত্ৰ, যিহেতু আমাৰ মিটিং কমপ্লিট শেষ হোৱাই নাই আৰু তাতে খানা চানা ৰেডি হৈ গৈছে, ফোন কৰিছে মোক মাতিছে ৰনী, থেংক ইউ চ' মাছ। ফাইনেলি মিটিঙো শেষ, গোটেইখিনি শেষ, আৰু মই যে দেখুৱালোঁ কেকৰ সেয়াটো ডেছক্ৰিপশ্যন গোটেইখিনি ডিটেইলছ আছে আৰু ৰনীৰ চেনেলৰো লিংক আছে ডেছক্ৰিপশ্যনতে। তো আপোনালোকে গৈ পেলাই কেক অৰ্ডাৰ কৰিব পাৰে আৰু মোৰ প্ৰম' কোড 0JB0229 যদি আপোনালোকে প্ৰম' কোডটো দিয়ে তেতিয়াহ'লে আপোনালোকে অকণমান ডিছকাউণ্ট পাব। তো এই ভিডিঅ'টোত এইখিনিয়ে আছিলে, বাই বাই, থেংক ইউ চ' মাছ।